আমাৰ কথা আছিল যে আমি আত্মনিৰ্ভৰশীল অসম আত্মনিৰ্ভৰশীল মিচিং সমাজ সেইটোৱে আমাৰ টি এম পি কেৰ লক্ষ্য আছিল আৰু টি এম পি কে মিচিং অট'নমাস কাউন্সিলৰ সহযোগত আমি আত্মনিৰ্ভৰশীল মিচিং সমাজ এখন কেনেকৈ গঢ়িব পাৰোঁ তাৰ পৰিকল্পনা আমি যুগুত কৰিছিলোঁ আৰু তাৰে এটা আধাৰ হিচাপে লৈ আমি মিচিং অট'নমাস কাউন্সিলৰ জৰিয়তে আমি হেণ্ডলুম এক্সপ'বোৰ কৰা হৈছিল আৰু হেণ্ডলুম এক্সপ'ত আমি কৈছোঁ যে অকল আমি বোৱা কটা কৰি মেলি অকল ঘৰত পিন্ধাৰ কাৰণে নহয় আমাৰ শিপিনীসমূহে আমাৰ শিপিনীসমূহে আমাৰ ভেলু এডেড কৰি কেনেকৈ তাক আমি মাৰ্কেটত নি মেলি কেনেকৈ তাক আমি সঞ্চয় কৰাৰ যি এইটো আছে ব্যৱস্থা আছে তাক কেনেকৈ কৰিব পৰা যায় তাৰ এটা পৰিকল্পনা আমি যুগুত কৰাৰ এটা মাধ্যম আমি এইয়া হেণ্ডলুম আৰু এই হেণ্ডলুম আজি আৰম্ভণি হৈছে আপোনালোকে আহিছে কাৰণে আপোনালোককো ধন্যবাদ জনাইছোঁ আৰু অহা 15 তাৰিখে আমাৰ আলি আই লিগাং আছে লিগাঙৰো শুভেচ্ছা আগতীয়াকৈ আপোনালোকক জনাইছোঁ ধন্যবাদ আমি মিচিং অট'নমাস কাউন্সিলৰ উদ্যোগত আমি প্ৰত্যেক বৰ্ষতে আমি হেণ্ডলুম এক্সপ পাতি আহিছোঁ আৰু আমাৰ মিচিং অট'নমাস কাউন্সিলৰ লক্ষ্য উদ্দেশ্য হৈছে আমাৰ মিচিং মহিলাসকলৰ থলুৱা তাৰমানে শিপিনীসকলৰ তাৰমানে আঁতৰ পৰশেৰে প্ৰস্তুত কৰা আমাৰ কাপোৰ কানিবিলাক বা আমাৰ বস্ত্ৰসমূহ আমি কেনেকৈ ব্যৱসায় বৃত্তিত লৈ যাব পাৰোঁ এইখিনি আমি চেষ্টা আঁতৰ ৰাখি পেলাই এইখিনি উদ্দেশ্যৰে আগবাঢ়ি আহিছোঁ আৰু অকল ইয়াতে নহয় আমি প্ৰত্যেক বৰ্ষতে ডিব্ৰুগড় আৰু ইয়াত গুৱাহাটীত আমি এনলুম এক্সপ' পাতি আহিছোঁ আমাৰ ইয়াতে আমি বহুত তাৰমানে শিপিনীসকলে তাৰমানে যেনেকুৱা ষ্টাইলৰ আমাৰ কাপোৰ কানি ষ্টাইলৰ কথাবিলাকতো আপোনালোকৰ আগত ক'ব নালাগে বা ৰাইজৰ আগত ক'বলগীয়া নাই ইয়াতে যিমান যেনেকুৱা ষ্টাইলৰ হয় এইখিনি আমি আচলতে আমাৰ মিচিং মহিলাসকলৰ তাঁত বোৱা বুলি ক'লে আমি পৰম্পৰা বুলি ধৰি লৈছিলোঁ কিন্তু এই পৰম্পৰাক লৈ পেলাই আমি যেনেকৈ তাৰমানে এই আমাৰ মাটিশালত যিটো প্ৰস্তুত কৰা এইখিনিতো বহুত লেহেমীয়া হয় এইখিনিৰ ওপৰতো আমি মিচিং অট'নমাস কাউন্সিলে চেষ্টা কৰি আছোঁ যে লেহেমীয়া তাঁতশালটো বাদ দি পেলাই আমি স্পীডলি কেনেকৈ প্ৰডাকশ্যনটো কৰিব পাৰোঁ এইখিনিৰ ওপৰতো আমি ট্ৰেইনিং দিয়াই আহিছোঁ আৰু অকল এই প্ৰডাকশ্যনৰ ক্ষেত্ৰতেই নহয় আমি এই প্ৰডাকশ্যনবিলাক আমি মাৰ্কেটত কেনেকৈ উলিয়াই আনিব পাৰোঁ আৰু মাৰ্কেটটো আমি কেনেকৈ দখল কৰিব পাৰোঁ আমি অকল অল অসমতে আমি মাৰ্কেটটো ল'বৰ কাৰণে আমি চেষ্টা কৰা নাই আমি বাহিৰতো অন্য ৰাজ্যতো আমি দখল কৰিবৰ কাৰণে চেষ্টা কৰি আছোঁ এনেকৈ আমি ৱৰ্কশ্বপো পাতি আহিছোঁ কাৰণ অকল তাৰমানে মিচিং চাদৰ মেখেলাই প্ৰস্তুত কৰি পেলাই আমি গোটেই মাৰ্কেটটো আমি দখল কৰিব নোৱাৰোঁ আমি প্ৰডাক্ট ডাইভাৰ্চিফিকেশ্যনৰ কথা কৈছোঁ আমি মানুহে বা দৈনন্দিন জীৱনত যিবোৰ সাজপাৰ ব্যৱহাৰ কৰে বা ঘৰুৱা সামগ্ৰী যিবোৰ ব্যৱহাৰ কৰোঁ এইখিনি আমি মিচিং ডিজাইন লগাই পেলাই কেনেকৈ আমি প্ৰডাকশ্যন কৰি আমি মাৰ্কেটটো আমি পাব পাৰিম এইখিনিৰ ওপৰত আমি খুব চেষ্টা চলাই আছোঁ কিন্তু এতিয়া ইয়াতে ডিব্ৰুগড় হৈ গৈছে আমাৰ জানুৱাৰী 4 তাৰিখৰ পৰা 9 তাৰিখলৈকে অঁ 9 তাৰিখলৈকে তাতে 5 দিনীয়া কৰিলোঁ ইয়াতো আজি 9 তাৰিখৰ পৰা 13 তাৰিখলৈকে আছে 5 দিনীয়া ইয়াতে সবলৈকে লিগাঙৰ শুভেচ্ছা যাচিছোঁ আৰু সকলোৱে আহিছে ইয়াত আমাৰ 55টা স্থল ইয়াতে আছে আজি প্ৰথম দিন ভাল লাগিছে শুভাৰম্ভণি হৈছে সকলোলৈকে আমাৰ ইয়াতে উপস্থিত আছে আমাৰ চেয়াৰমেন ভাইচ চেয়াৰমেন ছাৰ আমাৰ ই এম জহানদলেও উপস্থিত আছে আমাৰ টি এম পি কেৰ ছেক্ৰেটৰী আমাৰ তিলক দলে মহোদয় ইয়াত উপস্থিত আছে ভাল লাগিছে ইয়াতে সবকে শুভেচ্ছা যাচিছোঁ আজি হেণ্ডলুম এক্সপ' এই 5 দিনত খুব মানে ধুনীয়াকৈ হৈ যাব লাগে তাৰে কামনা কৰি মোৰ ক'বলগীয়াখিনি মানে